উঠি মুঠি মোক কলবি তেতিয়া মই তহঁতৰ কাকো নুঠাম দেখিছে নে কি ধুনীয়াকে নাওখন বনাই দিলো অকল উঠাই দিলে উঠা মাৰি মাৰি অ একেবাৰে নতুনকৈ থৈ যাবিম তোমাৰ সচৰাচকে আৰু এই লৰাখন পুৰা উৎপাত কৰি আছে আৰু ইয়াত আৰু মই ইয়াত বহি ললো আৰু উশাহ বাইদেউৰ লগত আমাৰ উশাহ বাইদেউ ঢেৰ ধান যাই আছে আপোনালোক সকলোৱে মোৰ মানে চেনেলটো চাব আৰু ছাবস্ক্ৰাইব কৰি দিব দেই মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰি দিব আৰু কমেণ্ট কৰি দিব দেই প্লিজ চব কামত বিজি আমাৰ ঘূৰি দিয়ক ফটো এটা মাৰিব পৰা নাই মই আমাৰ ল'ৰাখন গোটেইখন বিজি এতিয়া মই বোলো ব্লগ এটা বনাওঁ আৰু কিন্তু কি কৰোঁ কি নকৰোঁ আৰু ভাবিয়ে পোৱা নাই দেই এইফালে উঠিছে মোৰ চেনেলটোৰ নাম ধেমাজি ৰেখা ব্লগ আপোনালোকে নহয় মোৰ চেনেলত মানে কি পাব আৰু কি পাব গম পাব আৰু ন কিন্তু মানে প্লিজ ছাবস্ক্ৰাইব কৰি দিব দেই এতিয়া জুপিত আৰু মই মানে এতিয়া আমি নাও বনোৱা চাবলৈ আহিছোঁ নাও নাও কাপোৰ কানি ভৰা বৰা আছে ভৰামি দিয়া ঠান টান ঘিহৰ পৰিবলৈ নহ'লে কিন্তু আগত নাও বনোৱা চাওঁগৈ দেই এতিয়া মানে আমি পথাৰৰ ফালে আহিলোঁ আৰু পথাৰ এইফালে আমাৰ দাইদেৱে এতিয়া নাও বনাই আছে এইয়া আৰু এইবোৰ নাও বনোৱা সাজুলি ঢেৰ আছে কিবাকিবি এইবোৰ এইখন কোঠা এখনো আছে এইখন কি এই বাইছ এখন আছে হেনো আমাৰ দাইদেৱে নাও বনালে এতিয়া এইখন নাও এইজন মানুহে বনাই আছে মানে নাওখন এখন কাঠৰ আছিলে মানে গা গছ এডালৰ আছিলে কিন্তু এতিয়া এইখন কাটি মানে দুফাল কৰি নতুনকে আৰু মই ৰৈ আছো তাকে বোলো এনে অকণমান দেখাও ন নাও বনাইছে যেতিয়া সেইকাৰণে কি মাৰিছে এতিয়া এতিয়া সাঁতুৰি আৰু খিলি মাৰি আছে

এইবোৰ কাপ চব জইন কৰি দিছে এখন ধুনীয়া নাও আমাৰ ডাইদহঁতৰ আমাৰ এখন বনালোঁ তাই আমাৰ এখন বনালোঁ দেখাম বাৰু এদিন দেই আপোনালোকক আমাৰ এখন বনালোঁ মানে আমাৰ ইয়াত পানী হয় আমাৰ গৰু আকৌ হাঁহ কাটিব যাব লাগে যে সেইকাৰণে আকৌ মাছ ধৰিব যায় নহয় নদীত ক'ব পাৰি আজি বনাই শেষ কৰি দিব আৰু ন মাজতে পূৰা জইন লগাই দিছে আৰু এনেকুৱা দীঘল দীঘল গজাল লগাইছে আৰু এইখন মই কো বুলিহে জানো এই এইখন কিন্তু কো নহয় হেনো এইখন কি বুলি কয় বাইছ বাইছ এইখনে কাটি কাটি বনাই দিলে এইখন চাঁচ বুলি কয় হেনো আকৌ একে দেখিবলৈ চবৰে নাম বেলেগ বেলেগ এইখন আকৌ চাজ বুলি কয় হেনো সকলোৰে ভাগ ভাগ হাঁহ এই যে মানুহে কয় ন এই কাঠডাল যে এডাল এডাল কাঠ এই যদি এই কাঠডালৰ আগত যদি নাথাকিলেহেঁতেন তেতিয়া আকৌ এইডালে বনাব পাৰিলেহেঁতেন জানো বাইচখনে এতিয়া সেই গছজোপা যদি কাটিবলৈ হয় ন তেতিয়াহ'লে তাৰ পিছফালে থকা এই কাঠডালৰ কাৰণেহেতো কাটিব পাৰিলে মানে কোনোবা মানুহক মানে বিফল কৰিবৰ কাৰণে বেলেগৰ প্ৰয়োজন নাই আপোন মানুহবোৰে কৰে বুলি কোৱা কথা এটা আছে যে কাটে লগ লগাই বাইজতে কাঠকে কাটে বুলি কয় যে সেইটো আৰু ক'বলৈ নাজানো মানে ক'ম আৰু লাহে লাহে দেই কি ক'ম এখন নাও বনাওঁতে কেইটকা লয় বুলি কৈছিলে আপোনালোকে যদি নাও বনাই নহয় আমাৰ ডাইদক মাতি দিব পাৰিব আমাৰ ডাইৰেডে ধুনীয়াকৈ নাও বনাই দিব দেই পতাপট বনাই দিব একদম তাকে এনেই আৰু অকণমান ব্লগ এটা বনাই লওঁ আপোনালোকে ভুল চোন নুবুজিব আৰু ভাল লাগিলে মানে লাইক এটা কৰি দিব দেই আৰু কিবা যদি ভুল হয় কৰি দিব আৰু ক্ষমা কৰি দিব আৰু নিজৰ বুলি তেনেহ'লে আজি ব্লগটো ইমানেই থেংক ইউ চোৱাৰ বাবে পচিলেছৰ হওঁতে পচি থাকিলে যে বহুত দিন আৰু এঘাৰ বছৰ যাব ন এখন এনেকে মাৰে আপুনি মাজুলী ঠিকে আহিছে ন মাজুলীৰ নামটো শুনিয়ে ভাল লাগে